বান্ধাকবি বিক্রি করে আছো মানে 5 টাকা করে, 5 টাকা মানে কেজি না পিস? 2 কিলো 2.5 কিলো হয়েছে, এটা 5 টাকা, 2 কিলো 2.5 কিলো মোটামুটি 22,000 টাকা খরচ হয়, মোর মানে 12,000 টাকা লস হব, মই 2 বিঘা করছো, লস মানে একবার মরিছো, এতে মানে দাম নোহাকই মানে একবারে মরিছো, মই কিবা করে ঋণ দান করি মানে খেত করিছো, এতে মানে আর তো দাম তো নাই, এতে মানে উপায় নাই, এইবিলাক বিক্রি করবা লাগবো, মোর মানে কিবা হলেও আই ফেলাবো, মানে কিবাও না হে 10, 12, 15, 22 মোটামুটি 20,000 45,000 যাব, ঠিক আছে 60,000 যাব, 60,000 যাব, এখন কি করি মার, এখন উপায় নাই, 4 টাকা খুচরা 5 টাকা বিক্রি করছে, 3 বিঘা 30,000 টাকা মান খরচ হয়, 90,000 টাকা 25 টাকা 30,000 টাকা উঠবো আমার, আমার মোটামুটি আপনার 40-50,000 টাকা লস হবো, ঋণ ধার করেছি, লোন লইছি, আমার তার মরণ ছাড়া বুদ্ধি নাই, আমার আর মরণ ছাড়া বুদ্ধি নাই, আমার নাম আনার আলী, আমার ঘর পাতলি গুছি, আপনার বিলাই এগাতে বহুত খরচ হয়, 40,000-50,000 টাকা খরচ হয়, বিলাই 7-8টা সাতরে পোষণ তো করেছে, পোষণ পোষণ 15 টাকা, তো 15 টাকা পড়ছে, 15 টাকা এই ক্ষেত্রত মই প্রথমতে এইটো কব বিচাৰো, আমাৰ দেশৰ কেন্দ্ৰীয় চৰকাৰেই হওক ৰাজ্য চৰকাৰেই হওক, এই চৰকাৰক আমি চৰকাৰ বুলি ক'ব নোৱাৰোঁ, আচলতে এওঁলোক হৈছে কৃষক মৰা এটা যন্ত্ৰহে, কাৰণ আমি দীৰ্ঘদিনৰ পৰাই দেখি আহিছোঁ যে আমাৰ ৰাজ্যৰ কৃষক আৰু মানে শ্ৰমজীৱী মানুহ যিসকলে যিসকলে খেতিত উৎপাদন কৰে তেওঁলোক বাৰে বাৰে লোকচানত পৰিব লগা হৈছে, 40-35 টকা কেজি আলুৰ বিধান কিনি চৰা দামত হাৰ কিনি তাকো আমি ভাল বস্তু নাপাওঁ, মানে সেই 2 নম্বৰী হাৰ বজাৰত বিক্ৰী হয়, ইমান কষ্ট কৰাৰ পিছতো আজি দেখা গৈছে এইখন বজাৰতেই মানে আলু 4-5 টকাত বিক্ৰী কৰিব লগা হৈছে, গতিকে যিসকল কৃষকে ঋণ লৈ এই খেতি কৰিছে অহা দিনত তেওঁলোকে সেই ঋণ পৰিশোধ কৰিব নোৱাৰিব, যাৰ কাৰণে তেওঁলোকে অন্ধকাৰ ৰাতে তেওঁলোকে আত্মহত্যা কৰিবলৈ বাধ্য হ'ব, চৰকাৰৰ তথ্যমতে আজিৰ তাৰিখত আমাৰ ভাৰতবৰ্ষত প্ৰতি 24 ঘণ্টাত 2 জনকৈ কৃষকে আত্মহত্যা কৰিব লগা হৈছে, মানুহ বচাই ৰখাৰ যি কাৰিকৰ কৃষক সমাজ এওঁলোকক যদি চৰকাৰীভাৱে সুৰক্ষা নিদিয়ে তেতিয়াহ'লে নিশ্চিতভাৱে এওঁলোক আৰু বাচি থাকিব নোৱাৰোঁ, আৰু যদি কৃষক আক্ৰান্ত হয় তেতিয়াহ'লে আমাৰ দেশখন নচলে, আৰু যাৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ কৃষকৰ উৎপাদিত ফচলৰ ক্ষেত্ৰত MSP আইনী বৈধতা প্ৰদান কৰি তেওঁলোকক লাভজনক দাম দিব লাগে। ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন।